নাই, এইটো যিটো এটা কেম্পেইন চলিছে চলো পাল্টাই, এইটো ঠিক হোৱা নাইকিয়া। গণতান্ত্ৰিক দেশত আৰু অসমৰ শান্তি শৃংখলা এই কথাবিলাকে বিঘ্নিত কৰিব। ইয়াৰ আঁৰত শক্তি আছে, আজি ইমান দিনে কথাবিলাক নাছিল আৰু আজি বিজেপি চৰকাৰ হোৱাৰ পিছতে কথাবিলাক আছে। ইয়াৰ আঁৰত ডেফিনেটলি কোনোবা শক্তি আছে আৰু আমি বিজেপিকে সন্দেহ কৰিছোঁ অসমীয়া জাতিক টুকুৰা টুকুৰ কৰিবৰ কাৰণে, ইয়াত বিভাজন কৰিবৰ কাৰণে, বিশৃংখল সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে এইবিলাক কৰিছে। কিন্তু তেওঁলোক সফল নহ'ব আৰু আমি এইবিলাকৰ পক্ষপাতি নহয়, আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। চক, চিৰচেনেহী মোৰ ভাষা জননী, মই অসমীয়া হিচাপে গৌৰৱান্বিত আৰু প্ৰতিজন অসমীয়া নিজৰ ভাষাক লৈ গৌৰৱান্বিত। আটাইতকৈ ডাঙৰ কথা হৈছে লাহে লাহে এখন বৃহত্তৰ অসমীয়া সমাজ অসমত গঠন হৈছে আৰু এই যি চলো পাল্টা, তাৰ জৰিয়তে এই বৃহত্তৰ অসমীয়া সমাজখনত ভাঙোন আনিব বিচাৰিছে আৰু লগতে কুঠাৰঘাত কৰিব বিচাৰিছে অসমীয়া ভাষাক। ই কেতিয়াও কোনো অসমীয়াই, কোনো বৃহত্তৰ অসমীয়া সমাজৰ কোনো ব্যক্তিয়েই ইয়াক সহজভাৱে নলয়, ইয়াৰ বিৰুদ্ধে মাৰ বান্ধি উঠিব লাগিব। ইয়াৰ পিছত কোন অপশক্তি আছে তেওঁলোকৰ বিৰুদ্ধে নিশ্চিতভাৱে চৰকাৰে আইনী ব্যৱস্থা ল'ব লাগে, IPCৰ বিভিন্ন ধাৰা সন্নিৱিষ্ট কৰি গোচৰ তুলিব লাগে। আনকি কোনোবা যদি মৌলবাদী শক্তি ইয়াৰ আঁৰত আছে, বৃহত্তৰ অসমীয়া সমাজখনত ভাঙোন আনিবৰ বাবে অপচেষ্টা চলাইছে, তেওঁবিলাকৰ বিৰুদ্ধেও কঠোৰ আইনী ব্যৱস্থা ল'ব লাগে। এইবাবেই ল'ব লাগে যে যিসকল ইয়াৰ আঁৰত আছে নিশ্চিতভাৱে ভাষাটোৰেই অকল ক্ষতি কৰিব বিচৰা নাই, বৃহত্তৰ অসমীয়া সমাজখনৰ যি জাতি ধৰ্ম ভাষা নিৰ্বিশেষে যিখন এখন বৃহত্তৰ অসমীয়া সমাজ অসমত গঢ়ি উঠিছে তাকো ধ্বংস কৰিব বিচাৰিছে, নিশ্চিহ্ন কৰিব বিচাৰিছে।